ছবিচন্দ্ৰ দুলৰিচন্দ্ৰ পদে পদে মুখস্থ থাকিবই লাগিব কথা নাই জানিবই লাগিব কি কথা নাই এইবিলাক দূৰৰে কথা যাগ যজ্ঞ দান দক্ষিণা পূজা পাতল এই সমস্তখিনি অনৰ্থক মানে বিৰম্বন কেৱল ভণ্টিত তুষ্ট শুদ্ধ নাৰা কেৱল মোক চিন্তা কৰিলে মই সেই যুগক কৃপা কৰিম বুলি বাকীখিনি দৰকাৰ নাই কিয়নো বৰ্তমান অলি যুগ সেইকাৰণে আমাক সিদ্ধান্ত দিলে নলবয় নজাবে সন্তর সংগতি অর্থাৎ ভাগবত মানে হল সৎসঙ্গ গীতাশাস্ত্র মানে হল এক হরণ বিষ্ণুর সহস্ত্র নাম বৃত্তান্তর গুরুজন বস্তু এক নাম এই তিনটা বস্তু আট তত্ত্ব উদ্ধার করে আছে ভাগবতর সৎসংগ দূতাহাস্ত্রর এক হরণ সহস্ৰ নামবৃত্তৰ এক নাম এই তিনিওটা লগাই এক হৰণ হৰি নাম ধৰ্ম বুলি কৈছে এইটো হ'ল গুৰুজনাৰ ধৰ্ম এক হৰণ হৰি নাম ধৰ্ম আৰু ইয়াৰ কাৰণে অৰ্ণত মহন্ত কথা কৃষ্ণই যোগ্য কৰি ভগৱন্ত ঈশ্বৰ কৃষ্ণই উদ্ধৱৰ আগত জীৱাত্মাৰ আগত গোপনীয়ভাৱে প্ৰকাশ কৰিছে কাণৰ ওচৰত গৈ মনে মনে কৈছে কি বুলি নাহিকে উপায় সখী সৎসংগ হৰি হৰি মানে সমান দন্তীয় স ৰথ হচৰিকাৰে ই হৰি মানে সমান সেই উক তুমি মনত ৰাখিবা তোমাক মই মোৰ পৰম বান্ধৱৰ কাৰণেহে কৈছোঁ কাণে কাণে মনে মনে যে সৎসংগৰ বাহিৰে দ্বিতীয়তাটো সুন্দৰ নাৰ্গ মোৰ ওচৰলৈ আহি কৰা নাই বুলি কৈছে কেৱল সৎ সংগ ভকতৰ সংগ আৰু তেনেহেন ভকতৰ সংগ আজি আমি পাইছোঁ এই প্ৰাণজিত নামৰ মহা মহ আপোনাৰ মহা মহন্তৰ দৰ্শন পাইছোঁ সংগ পাইছোঁ এনেহেন মহা মহন্ত প্ৰভু ভগৱন্তৰ নাম একান্ত ভকতৰ সংগ পায়ো যিসকলে যাবলৈ ইচ্ছা নকৰোঁ তেওঁতো আৰু দুৰ্ভগীয়া নাই বুলি কৈছে সেইকাৰণে আমি শাস্ত্ৰৰ সংগতে আপোনাৰ আমাৰ এই গাঁৱৰ এসপ্তাহৰ আগৰ পৰা যিটো নীতি নিয়ম চলি গ'ল সেই নীতি নিয়মটোৰ কথা আপোনালোকে কেনেকৈ বুজিবলৈ চেষ্টা কৰে সেই কথাটো কওঁতে আমাক কেনেকৈ কৈছে যে সৌভাগ্যবণ্ড কোন দুৰ্ভগীয়া কোন কেতিয়া সেই কথাটো আপোনালোকে নিজে নিজে চিন্তা কৰিব তাৰপাছত প্ৰকাশ কৰিলে নপাওঁ আমাকক কোনো জ্ঞানী কৰ্মী লোকক যিজন পণ্ডিত সেইজনেতো মোৰ একান্ত ভকত হ'ব নোৱাৰে মোক লাভ কৰিব নোৱাৰে সংগ নোলোৱালৈকে তাৰ উপৰিও আৰু কোনে কোনে মোক নাপায় জানানে ধৰক সেইসকল হ'ল আমাক নাপাওঁৱেই সেইসকলে নাপায় কোন জ্ঞানী কৰ্মিন্দু যিসকলে ভক্তি মাৰ্গ এৰি জ্ঞান মাৰ্গ আৰু কৰ্ম মাৰ্গক আশ্ৰয় কৰি আছে সেইসকলে মোক নাপায় প্ৰমাণটো আপোনাৰ আজি পালে জ্ঞানমাৰ্গ আৰু কৰ্ম মাৰ্গ আশ্ৰয় কৰাৰ কাৰণে তেওঁলোক নামঘৰলৈ নাহিল আৰু যিসকলে ভক্তি মাৰ্গ আশ্ৰয় কৰিলে নামঘৰলৈ আহি গ'ল এই কথাটোতে উত্তৰখিনি সোমাই তাৰপাছত আৰু কেইদিনত মাৰ্গেৰে মুখ নাপায় গুণ কেইটি মাৰ্গ নপাবই মুহ লাগ যুগ যজ্ঞ দানে যাক যজ্ঞ পূজা পাতত দান দক্ষিণাৰ দ্বাৰা মোক জীৱন লাভ কৰিব নোৱাৰে আৰু কি মহামন্ত্ৰ যি শত তীৰ্থ স্নানে যদি কোটি কোটি তীৰ্থক স্নান কৰে মহামন্ত্ৰ জপও কৰে জপ কৰিও থাকে তেতিয়াহ'লে এইকেইটা মাৰ্গটো সেইসকল জীৱই মোক লাভ কৰিব নোৱাৰে নপাৱৈ আমাকো একাদশী উপবাসে যদি কোনো কোনোৱে একাদশী ব্ৰত পালন কৰে উপবাসে থাকে তেওঁলোকেও মোৰ কৃপা লাভ কৰিব নোৱাৰে নকৰেও বৈশ্যম সন্য়াসে পৰম সন্য়াস মাৰ্গটো যদি কোনোবাই আশ্ৰয় কৰে মই তাতো বৈশ্য নহওঁ বোধ মই কেৱল ভক্তিতহে বৈশ্য হওঁ সেইকাৰণে এই নীতি নিয়মবিলাক আপুনি মই আশ্ৰয় কৰিম নে নকৰিম এতিয়া যদি আশ্ৰয় কৰিছে নকৰিলেও ঈশ্বৰক পাবা এইকেইটা কৰিলেও নোপোৱা তেতিয়াহ'লে ধন টকা পইচা খৰচ কৰি এইকেইটা কৰিম নে নকৰিম এতিয়া চিন্তাটো তাতেই আপুনি মই বুজিবলৈ চেষ্টা কৰিব লাগে তাৰপাছত আমাক এইখিনিতে এজন বাপে দুভাগ প্ৰশ্ন দিছে আমি আচলতে প্ৰশ্ন বিভাগিলে যাব নাছিলোঁ নাছিল ভাগবতর পৰা সামাজিক ব্যৱস্থাৰ মজুলে যাবলে অকণমান টান পোৱা হৈছিল যদি আপোনালোকে কয় যে প্ৰশ্নখিনি উত্তরকিটা বা প্ৰশ্নকেইটাকে কৈ দিয়ক আমি প্ৰশ্নকেইটা কৈ দিয়া যাব পঢ়ি নিয়া হব কিন্তু উত্তৰখিনি কম নে এই আপনার আপোনালোকৰ আজ্ঞাৰ ওপৰতহে নিৰ্ভৰ কৰিব আমি যে পিতৃ মাতৃ শ্রাদ্ধ পাত শ্রাদ্ধভাগ আমি মুণ্ডন কৰিব লাগে নে নালাগে এইভাগি প্ৰশ্ন আপনার সৰ্বজনতা জানে কথাকে কৈ থকা আছে মানে মুণ্ডনটো ভক্তি নহয় ঈশ্বৰৰ নাম চিন্তা কৰাটো ভক্তি সেই ঈশ্বৰৰ নাম চিন্তা কৰিবলৈ খাই হৈ চিন্তা কৰিব নে নোখোৱা নোহোৱাকৈ চিন্তা কৰিব গা ধুৱৈ ঈশ্বৰৰ নাম কৃষ্ণ বুলি ক'মনে নোধোৱাকেও কৃষ্ণ বুলি ক'ব পাৰি সেইটো আপোনালোকেহে জানিব কাৰণ শাস্ত্ৰই কি বুলি কৈছে হৰিনামৰ কীৰ্তনত নাহি কালো দেশ পাত্ৰ নিয়ম সংযম একো বিধি হৰিত হৰণ লৈয়া কেৱল হৰিনাম কীৰ্তন হৰণছে আমি মুন্ডন করকরকম আমি উত্তর চমুক মুন্ডন আপনি করা নকর ভক্তি সর্বপ্রাথমিক হচ্ছে দেবরীষি নারদে ব্যাসর আগত যে ব্যাসদেব তুমি শুনা তুমি চারিবেদ চৈদ্শাস্ত্র সোতর পুরাণ লিখিলা এই সতেরো পুরাণ লিখি তোমার এখন মতিচ্ছন্ন হয়েছে মতিভ্রম হয়েছে কেনে মতিভ্ৰম হৈছে নকলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তন হওক তুমি কৃষ্ণ নামত যে জীৱৰ গতি হ'ব পৰম সত্যটো জীৱক দেখুৱাই দিয়াই নাই এতিয়ালৈকে তোমাৰ মতিভ্ৰম কথা কাৰ হ'ব সেইকাৰণে ব্যাস তুমি শুনা মোৰো উপদেশে পৰা ভাগৱত শাস্ত্ৰ মই উপদেশ দিছোঁ এভাগ শাস্ত্ৰ লিখা মই মান হ'ব মহাভাগৱ হব ইয়াত কি থাকিব মুণ্ডনৰ কথা থাকিব নেকি ইয়াত পিণ্ডৰ কথা থাকিব নেকি সেইবিলাক একো নাথাকে ইয়াত তুমি এটাই লিখিবা মূৰৰ উপদেশে কৰা ভাগৱত শাস্ত্ৰ প্ৰচাৰোকো গোবিন্দৰো গুণ লাগ পাত্ৰ ইয়াত তুমি কেৱল গোবিন্দ গোসাঁইৰ নামহে লিখা যি নামত জীৱৰ প্ৰতি হ'ল ইয়াত মুণ্ডনৰ কথা নিলেখিবা ইয়াত এঘাৰদিনীয়া এমহীয়া কৰ্মৰ কথা নিলেখিবা ইয়াত ছমহীয়া বছৰেকীয়াৰ কথা নিলেখিবা এইবিলাক হ'ল কৰ্ম মাৰ্গ আৰু জ্ঞান পাৰ্ক এইবিলাকত জীৱৰ প্ৰতি নাই গতিকে সেইবিলাক কৰিব লাগে নে নেলাগে ভাগৱত আশ্ৰয় কৰি আপোনাক সৰ্বসাধনতা জানে গতিকে প্ৰথম প্ৰশ্ন মাধ্যমত একোৱেই আভাসটো আপোনালোকৰ চৰণ কমলত অৰ্পণ কৰা হয়